পয়সা খাবর মন কিন্তু খুঁজে কেনে কই নার্স বাইদর পড়া শিকক পয়সা খোয়ার স্টাইল আমি নক আপনালকে নিজেই শুনকসুন শুনিলে বাইদেউ খেনো কিবা এটা লাগে ৰব ৰব আৰু আছে বাইদেউক চাহ খাবলৈ পইচা লাগে পুনৰ শুনকচোন বাইদেউ আকৌ দিছে অভিযোগ সকলোকে দিলে আমাকহে নিদিলে পইচা আগত লৈ আহক পিছত কাগজখন লৈ যাব পিছে আকৌ বাইদেউৰ ভাগ্য বেয়া আছিল ৰোগীৰ আত্মীয়ই অন কৰি ৰাখিছিল মোবাইলৰ কেমেৰা চাহ খাবলৈ পইচা বিচৰা বাইদেউৰ ভিডিঅ' ৰেকৰ্ডিং হ'ল এতিয়া আপুনি হয়তো বুজিলে চৰকাৰী দৰমহাৰে পেট নভৰে এছাম চিকিৎসা কৰ্মীৰ চৰকাৰী চাকৰিৰ বাহাদুৰীয়ে বেলেগ পুনৰবাৰ শুনাই লৈছো বাইদেউৱে চাহ খাবলৈ বিচৰা সেই ভিডিঅ'টো কৰি আছো বাৰু মোৰ তাত এতিয়া খুচৰা নাই আপোনালোকে আহি আছো নে এতিয়া দিয়ক লৈ যাওঁ আহি আছো মই আছোৱে না হ'ব নে এতিয়া আপুনিয়ে চিন্তা কৰক চৰকাৰী হস্পিটেলত একাংশৰ চৰিত্ৰ কি এই ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে এতিয়া বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে মঙলদৈ অসামৰিক চিকিৎসালয় মঙলদৈৰ পৰা কিশোৰ কলিতাৰ সহযোগত নিউজ ডেস্ক টাইম 8 বেমাৰীটো ইয়াতে থলি অনাৰ পৰা কেটকাতে আনি পাৰ পৰা গোটেই এতিয়া যাৱালৈকে আমিয়ে দেখোন চব দিব লাগিব তুমি ইফালে আহা দিয়া আমাক কি দিয়া চব দিলা আমাক দিয়াচোন কি দিয়া কৰি আছো বাৰু মোৰ তাত এতিয়া খুচৰা নাই আপোনালোকে আহি আছো নে এতিয়া দিয়ক লৈ যাওঁ আহি আছো মই আছোৱে না হ'ব নে লৈ আহা আহি পেলাই কাগজখন একেলগে লৈ যাওঁ